মানে অর্জুন মাকে উখালাবো মানে প্লিজ। গুড মর্নিং সকলকে, পুনৰবাৰ মোৰ ইউটিউব চেনেল সোণপাহিৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এতিয়া মই দেউতাৰ লগত যাব ওলাইছোঁ বিহুৰ বজাৰ কৰিবৰ কাৰণে। বজাৰটো অলৰেডি মাইনুবে বহুতখিনি দি পঠালে, কালি বস্তা আনবক্সিং দেখুৱালোঁ আপোনালোকক। চ' আৰু চব্জি তব্জি কিবা অকণমান আনিবলৈ আছে, মাংসটো মেইন মেইন আৰ্টিষ্ট আনিবলৈ আছে। আৰু এতিয়া যাওঁ, এও নাযায় দেউতা আৰু মই যাম। বাবু মেৰা গানা তো বজা, দচোন কি যাবলৈ যাওঁ, যদি যা, যদি নাযাবলৈ মন নাই এই ক'ৰবাত বজাৰতে জানে মোক এটা লৈ পেলাই বহি থাকগৈ। কেক খাবা নেকি? ভিডিঅ'টো কৰি আছো, আটা পাৰি থকা কি হয়? বোলা মোক এৰি নাযাবা, পাতত দুচোন বোলা। চ' এতিয়া ওলাইছোঁ বিহুৰ বজাৰ কৰিবৰ কাৰণে। চি চি চি, কি অসভ্য, কি লেতেৰা। আৰু দৈৰ পৰা আদি কৰি বিহুৰ মানে যিখিনি মেইন মেইন বস্তু লাগে, এইবাৰ আমাৰ ঘৰত মানে গৰু গাখীৰ নোহোৱাৰ কাৰণে দৈটো আমি বনাব নোৱাৰিলোঁ। ফাগুন মাহত হ'ব ন নেক্সট মাহ। আমাৰ গাঁৱৰ মেজিঘৰ চাওক, মেজি ভেলাঘৰ বনোৱা হৈ গ'ল আৰু, প্ৰায় অকণমান আছে। প্ৰতিটো মঙলবাৰ আৰু শুক্ৰবাৰে আমাৰ ইয়াতে সাপ্তাহিক বজাৰ হয়, আৰু সেইকাৰণে আমি মানে সুবিধা হয় আৰু। আৰু বজাৰলৈ আহিয়েই প্ৰথমতে পাৰ এযোৰ লৈছোঁ, কাৰণ ভণ্টিয়ে মানে ছাগলী মাংস হাঁহৰ মাংস খাবলৈ অকণ বেয়া পায়। আৰু চব্জি বজাৰ এতিয়াতো ধুনীয়া ধুনীয়া চব্জি বজাৰত পায়, বজাৰ কৰিবলৈ গ'লে মনটো খুব ভাল লাগে। আমাৰ দেউতাৰ লগত আহিছোঁ যে কিমান মানুহ লগ পাইছে, মাতিছে, তেনেকেই বহুতখিনি সময় গুচি গৈছে। মই হ'লেতো আহোঁ আৰু বজাৰ কৰোঁ। আৰু মাছ ল'ব আছিলে, মাছ ল'লোঁ। এণ্ড খাদ্যবিলাক চবতকৈ বেছি টেষ্টি বনোৱাত সহায় কৰে এওঁলোকে, মানে লং ইলাচি, মছলা, জিৰা জালুক এইবিলাক ল'ব আছিলে, তো এইখিনি লৈ ল'লোঁ। মই মোৰ ভিডিঅ'ত প্ৰায়ে দেখুৱাই থাকোঁ চুৰা। এতিয়া বহুতে সোধে চুৰা কি হয়, মানে গুৰটোতো টান থাকে আৰু চুৰাটো এই টাইপৰ, মানে আমি যিটো গুৰটোক পানীৰে উতলাই পেলাই পনীয়া টাইপৰ কৰি লওঁ যে, সেইটো মানে ৰেডিমেড হিচাপত পায়, এইটো গুৰ আৰু সেই পনীয়াটো চুৰা। লোকেল বজাৰ চাবলৈ আহিছে দে দাদা, মঙলৰ পৰা বজাৰ কৰি লৈ আহি ইয়াতে বজাৰ কৰিবা নেকি? বজাৰলৈ আহিলে মানে এইদৰে চাহ খোৱাৰ অভ্যাস মোৰ ইমান নাথাকে, কিন্তু আজি দেউতাই ক'লে বোলা চাহ একাপ খাওঁ বুলি, দেউতাৰ লগতে চাহ একাপ খালোঁ। আৰু এতিয়া আমি ঘৰলৈ যাব লাগে আৰু ফাইনেলত ল'লোঁ গাখীৰটো। গাখীৰটো চাওক একদম ৰেডি আৰু। এতিয়া বিহু বুলি মেইন আয়োজন দৈ চুৰা, তাৰপিছত মাছ মাংস, এইখিনিয়ে মেইন থাকে। গতিকে এয়া দৈ দুষ্ট পাৰোৱাই মোক দাদা এইফালে গুচি যাব নেকি? যাব গুচি বিহুৰ ইমানে কাম, তাৰ মাজতো মাতাৰাণী চুলিত বোলে তেল লগাই দিব লাগে, মানে অলপ বয়সো হৈছে, চুলি পকিব আৰম্ভ কৰিলে আৰু। কিন্তু মা, আমাৰ মাৰ চবতকে ভাল পোৱা তেল এটা আছে, সেইটো হৈছে এইটো, পুৰা কামত দিছে বোলে। মই আনি দিছিলোঁ আৰু ব্যৱহাৰ কৰি খুবেই ভাল পাইছে এইটো। এইটো এপ্লাই কৰা মোচনটো একদম মানে পুৰা ভাল পায়, মানে মানে মাছাজ হৈ যায় যে ধুনীয়াকৈ। আজিকালি আমি সকলোৱে বিভিন্ন ধৰণৰ চুলিৰ সমস্যা কিছুমান ফেচ কৰোঁ, তাৰ ভিতৰত যদি ক'বলৈ বিচাৰোঁ প্ৰথমতে আমি ক'ব লাগিব হেয়াৰ ফল। চুলি সৰা সমস্যাটো প্ৰায় বহুত মানুহেই মানে ফেচ কৰি থাকে, আৰু ডেণ্ড্ৰফৰ প্ৰব্লেম থাকে আৰু লগতে চুলিটো খুব ড্ৰাই টাইপ ফিল হৈ থাকে, যিটো আমি নিবিচাৰোঁ। আৰু তাৰ কাৰণে বিভিন্ন ধৰণৰ আমি চলিউশ্যন বিচাৰোঁ। চ' নেচাৰ চিয়ৰৰ এই জংক অইলটো যদি আপোনালোকে ব্যৱহাৰ কৰে, প্ৰথমে ব্যৱহাৰ কৰি চাব, তাৰপিছত ৰিজাল্টটো আপোনালোক সকলোৱে নিজেই পাব। ইমানেই বেছি ধুনীয়া হয় আৰু এইটো মানে 100% নেচাৰেল হয়, কোনো ধৰণৰ ইয়াত ছাইড এফেক্ট নাই, ল'ৰা ছোৱালী দুটাই এইটো ইউজ কৰিব পাৰে। নেচাৰ চিয়ৰৰ জংক অইলটো লিষ্ট থেৰাপীৰ ওপৰত খুবেই বেষ্ট কৰে আৰু লিষ্ট থেৰাপীটো আমাৰ কাৰণে বহুত বেছি ভাল হয়। লিষ্ট থেৰাপী কৰিলে ব্লাড চাৰ্কুলেশ্যনটো খুব বেছি ভাল হয় আৰু ইয়াৰ প্ৰচেছটো খুব বেছি চিম্পল আছিলে, কিন্তু ইয়াত টাইম কনজিউমিং আছিলে, বহুতখিনি সময় লৈছিলে। আৰু তাৰ চলিউশ্যনটো আমি এইটো নেচাৰ চিয়ৰৰ জংক অইলটোৰা লৈ পেলাই আমি পাব পাৰোঁ, খুব বেছি ভাল হয়। এইটো আপোনালোকে পাৰ্চেচ কৰিবৰ কাৰণে ডেছক্ৰিপশ্যনত মই লিংক দি থৈছোঁ, তাৰ পৰা আপোনালোকে পাৰ্চেচ কৰিব পাৰে, একদম বহুত বেছি ভাল হয়। বজাৰৰ পৰা আহি ধুনীয়াকৈ গা চা ধুই এতিয়া সোমাইছোঁ পাকঘৰত, আৰু মায়ে আছে ইয়াৰ মাছ ভাজি পেলাই এইপিনে, আৰু মই মায়ে মানে জুইত কৰি আছে, আৰু মই গেছত তৰকাৰী বনাম কাৰণে ইয়াতে গেছটো জ্বলাই লৈছোঁ। আদা নহৰু ধুনীয়াকৈ খুন্দনত খুন্দি লৈছোঁ, হোৱাই নট ঠিক
ভাঙন মাছ মোৰ আটাইতকৈ প্ৰিয় আৰু ভাঙন মাছৰ তৰকাৰীখন বনালোঁ আলু বিলাহী আৰু গ্ৰীণ মটৰৰ সৈতে লাষ্টত কাটি দিলোঁ পিঁয়াজৰ পাত বিহুৰ বহুতখিনি কাম আছে প্ৰথমতে দেউতাক নাৰিকলখিনি কাটিব দিছোঁ এনেকৈ এৰুৱাই দিলে মানে বহুতখিনি সুবিধা হৈ যায় আৰু সৰু সৰুকৈ এনেকৈ নাৰিকলৰ টুকুৰা মানে সৰু সৰু কৰি কাটি থৈছোঁ এইখিনি লাডু বনাবৰ কাৰণে মিক্সিত মাৰাই দিম ইজি হ'ব মানে বিহু বুলি যিমানকেইটা আইটেম বনোৱা হয় তাৰে ভিতৰত আটাইতকৈ মোৰ প্ৰিয় হৈছে নাৰিকলৰ চিৰা আৰু তিলৰ লাডু নাৰিকলৰ চিৰাটো বনাবলৈও ভাল পাওঁ খাবলৈও ভাল পাওঁ সেইকাৰণে এইটো কাম কৰিবৰ কাৰণে অকণো মানে এলাহ নাই চ' এতিয়া মই নাৰিকলখিনি ধুনীয়াকৈ ৰোকনিত ৰুকি লওঁ প্ৰথমতে আৰু এয়া চাওক ধুনীয়াকৈ গোটেইখিনি নাৰিকল ৰোকা হৈ গ'ল আৰু যিমানটা নাৰিকল ইয়াতে দিছোঁ সেইটো হিচাপত মানে চেনি মানে কাপ দিছোঁ তো তিনিটা নাৰিকল দিছোঁ তো তিনি কাপ চেনি দি উঠি পেলাই হাতেৰে এইদৰে ধুনীয়াকৈ এটা চৰিয়াত নাৰিকলৰ ৰুকি থোৱা নাৰিকলখিনি আৰু চেনি হাতেৰে ভালকৈ মঠি পেলাই প্ৰায় 45 মিনিটমান সময় ৰাখি থৈ দিম তাৰপিছত এইটো ভাজিব লাগিব পিঠাগুড়ি খুন্দিবলৈ আছে পিঠাগুড়ি কিন্তু আমাৰ জেঠাই মানে বাইদেউ বুলি কওঁ যে তেওঁ আৰু মায়েহে খুন্দিব তেওঁ ভাতকেইটা খাই আছে সেইখিনি সময়ত মই অকণমান লাগি দিওঁ বাকী পিছত তেওঁৱেই কৰিব মই মোৰ কাম কৰিম ঢেঁকি থাকিলে একদম বহুত সহজতে হয় সোনকালে খুন্দা হৈ যায় কষ্টটো অলপ কমে আৰু আমাৰ ইয়াৰ পিঠাগুড়ি ধুনীয়াকৈ খুন্দা হৈ গ'ল বিহু আহি পালে সেইকাৰণে বিহুৰ আয়োজন লাডু পিঠা বনাব লাগে যিহেতু এতিয়া সেইকাৰণে লাড়ু বনাবৰ কাৰণে নাৰিকলখিনি মই মানে ৰোকনিত এনেকৈ এনেকৈ নুৰুকি পেলাই মই মিক্সিতে কৰি লওঁ আৰু মিক্সিত খুব ধুনীয়া মিহি হয় আৰু সময়ো মানে ধুনীয়াকৈ বাচি যাব মিক্সিত ডাঙৰ বাতিটোত লৈ পেলাই মানে যেতিয়া গুড়ি কৰিব চালোঁ নহয় মানে এইটো আগৰ বছৰ অভিজ্ঞতাৰ পৰা গম পালোঁ এই সৰু বাতিটো লৈছোঁ ইয়াতে গুড়ি কৰিম আৰু এইখিনিত মানে মিক্সিত ধুনীয়াকৈ গোটেইখিনি গুড়ি কৰি লৈ লাডু বনাবৰ কাৰণে আৰু নাৰিকলৰ পিঠা বনাবৰ কাৰণে ইয়াতে এইখিনি কৰি লওঁ মানে টাইমৰ শ্বৰ্টেজ মানে একেলগে দুটা চলিছে আৰু মানুহ এটা হাতখন কেনেকৈ ব্যৱহাৰ কৰিছে চাওকচোন এনেকুৱা সময় দেখি লাগিছে মানুহৰ কিন্তু আৰু কেইখনমান হাত হ'ব লাগিছিলে দেই এয়া লাডু আৰু নাৰিকলৰ পিঠা বনাবৰ কাৰণে ধুনীয়াকৈ নাৰিকলখিনি মই গুড়ি কৰি ল'লোঁ আৰু তিলপিঠাও বনোৱা হ'ব সেইকাৰণে মায়ে ঢেঁকীত খুন্দি তিলখিনি প্ৰথমে ভাজি লৈছে তাৰপিছত ঢেঁকীত খুন্দি পেলাই এইখিনি গুড়া কৰি আনিলে আৰু এতিয়া নাৰিকল পিঠা বনাবৰ কাৰণে চুৰাৰ সৈতে মানে গুড়ৰ সৈতে এইটো মিক্স কৰি লৈছোঁ এতিয়া বনাবলৈ লৈছোঁ পিঠা তাৰ কাৰণে ধুনীয়াকৈ এইবিলাক বস্তু ৰেডি কৰি লৈছোঁ আৰু আৰম্ভ কৰিছোঁ আৰু বনাবলৈ কিমানটো পাৰোগৈ নিজাই নাজানো আৰু বনাই থাকিম চাই লওকচোন ইমান এটা ভাল হোৱা নাই অকণমান সময় লাগে উঠিবৰ কাৰণে পিঠাবিলাক হাতটো উঠিবলৈ অকণমান সময় লাগে নহয় নাৰিকল পিঠাকেইটা বনাই ল'লোঁ তাৰপিছত তিলপিঠাও বনাবলৈ দিলে মায়ে তিলপিঠা বনাবলৈ আৰম্ভ কৰিছোঁ আৰু কেইটামান বনোৱা হৈ গ'ল এইখিনি সোনকালে কৰিলোঁ গা চা বহুত বিষাইছে মানে কেনেবাকৈ কেইটামান নাৰিকল পিঠা আৰু কেইটামান তিলপিঠা বনোৱা হ'ল কিমান টাবা বনোৱা হৈছে দেউতাহে কাউণ্ট কৰিছিলে আৰু এইপিনে আমাৰ নাৰিকলৰ চিৰা ভজা হৈ গ'ল নাৰিকলৰ চিৰাটো মানে আমাৰ ঘৰত কমন আৰু এইটো বনাব প্ৰতিটো বিহুতে এইটো বনোৱা হয় আৰু আজিৰ একেবাৰে দিনটোৰ লাষ্ট কাৰ্য হৈছে বুলি ক'ব গ'লে নাৰিকলৰ লাডু বনাম এতিয়া মা আৰু মই ভাত চাত খাই আজৰি হৈ পেলাই ধুনীয়াকৈ লাড়ু বনাব লৈছোঁ আৰু লাড়ুটো মায়ে প্ৰথমে নাৰিকলখিনি ভাজি ল'ব এই কামটো মই খুব বেয়া পাওঁ মানে একদম হেতাৰে যে লৰাই থাকিব লাগে মই সাংঘাতিক বেয়া পাওঁ নাৰিকলখিনি ধুনীয়াকৈ ভজা হৈ গ'ল এতিয়া পলম নকৰোঁ ফটাফট নাৰিকলৰ লাড়ুকেইটা বনাই লওঁ আৰু মানে অৱস্থা দেখিছে নহয় একদম মানে চাব নোৱাৰা হৈ গৈছে শোচনীয় অৱস্থা মানে ক'ব গ'লে লাডু বনোৱা হৈ গ'ল আৰু দেই দিয়াচোন গুচাই দিয়া গোটেইকেইটা বোলে পৰি গ'ল কি হ'ব হামা এয়া লাডু কিমানটা হলো এইটিটোটা হ'ল দেই মই কাউণ্ট কৰা নাই দেউতাহে মানে ভৰাই থ'লে একেবাৰে নোৱাৰা হৈ গৈছো বিহু বুলি যিমানখিনি বনাম ভাবিছিলো তাৰে লাষ্ট এটা আইটেম আছে সেইটো আজি একে নোৱাৰা হৈ গ'লো সেইকাৰণে শেষ কৰিলো আৰু ভবা নাছিলোঁ আজি এণ্ডিংটো এইদৰে কৰিম বুলি বিচনাৰ পৰা ইমান টায়াৰ্ড হৈ পেলাই বাপৰে বাপৰে গোটেই ৰাতিপুৱা কেতিয়া হৈছিলে পাহৰি গ'লোঁ
যি নহওক সকলোকে বহুত বেছি ধন্যবাদ জ্ঞাপন কৰিছোঁ যিসকলে এতিয়ালৈকে ভিডিঅ'টো চাইছে আৰু বিহুৰ আকৌ এবাৰ আপোনালোকক শুভেচ্ছা জনাইছোঁ বহুত বেছি গা বিষাইছে মোৰ পিঠা বনোৱাৰ কাৰণে গা ইমান পেইন নহ'লে হয় ইমান বিষ নহ'লে হয় এয়া কেঁচা কম্বল ইয়াতো আছে ঐ তুলি এইটো কেঁচা কম্বল ইয়াতো আছে এইটো এইটো ধুতে মোৰ বিষ ও মাইনা গতিকে আজিৰ এই ভিডিঅ'টিৰ পৰা মই সোনপাহিয়ে লৈছোঁ বিদায় বেয়া নাপাব আৰু ক্ষমা কৰিব ইমান দুৰ্বলকৈ মানে বিদায় ল'বলগীয়া হৈছে পুনৰ এটি নতুন ভিডিঅ'ত একদম এনাৰ্জেটিক হৈ পেলাই যেন ৱেলকাম কৰিব পাৰোঁ আপোনালোকক টু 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 ঢেৰ মেছেজ আহি আছে চ' সকলো ভালে থাকক কুশলে থাকক বিহুটো খুব সুন্দৰকৈ উদযাপন কৰক তাৰে কামনা কৰি আজিৰ ভিডিঅ'টিৰ পৰা মই সোনপাহিয়ে লৈছোঁ বিদায় লাভ ইউ অল টেক কেয়াৰ জয় আই অসম বাই